আজি পুৱা ঠিক 8:30 বজাত এখন গাড়ী মোৰ গেৰেজৰ সন্মুখৰ পৰা আঁতৰি যোৱা মই দেখা পাই পেলাই সন্দেহভগত মোৰ চি চি টিভি ফুটেজ চাই গম পালোঁ যে হুণ্ডাই এচেন বগা ৰঙৰ হুণ্ডাই এচেন গাড়ীখন ইয়াত দুপাকমান ঘূৰাই ৰাস্তাটোত দুপাকমান ঘূৰাই ছাগলী চৰি থকা দেখি ছাগলীকেইটাক কিবা খাবলৈ দি মোৰ ঘৰৰ গেটৰ সন্মুখৰ পৰাই ছাগলী দুজনীকৈ ছাগলী দুজনীকৈ মাইকী ছাগলী পোৱালিকেইটা এৰি গাড়ী ধৰি পেলাই গাড়ীত উঠাই লৈ যায় যুৱককেইজনে ইয়াত ইয়াত আমাৰ এই অঞ্চলত বহুদিনৰ পৰাই এই হেৰিটো গৰু চুৰি ছাগলী চুৰি আৰু অন্যান্য সামগ্ৰী চুৰিৰ ঘটনা ঘটি আহিছে প্ৰশাসনে কিন্তু একো ব্যৱস্থা আজিলৈকে হাতত লোৱা দেখা পোৱা নাই মোৰ গেৰেজৰ পৰাই বিগত কিছুদিনৰ আগতে মোৰ ৰখাই থোৱা গাড়ীৰ টায়াৰ খুলি লৈ গৈছে বেটেৰী লৈ গৈছে কিন্তু প্ৰশাসনে একো আজিলৈকে একো ব্যৱস্থা কৰি দিব পৰা নাই বা কোনো চোৰ ধৰিব পৰা নাই গতিকে কিবা এটা সুব্যৱস্থা হ'ব বুলি আশা কৰিছোঁ আমি প্ৰশাসনে ব্যৱস্থা কিবা এটা উচিত ব্যৱস্থা ল'ব বুলি আশা ৰাখিছোঁ।